হেই বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনাৰ সকলোৱে ভালে আছে। আৰু একদম প্ৰথমতে আপোনাৰ সকলোকে বিহুৰ বহুত শুভেচ্ছা জনালোঁ। কালি হৈছে উৰুকা, তো আজি এতিয়া আমি যাবলৈ ওলাইছোঁ বজাৰ কৰিব, বিহুৰ অলপ বজাৰ। আৰু যিহেতু ভোগালী বিহু, ভোগৰ বিহু, গতিকে খোৱা লোৱাটো বেছি হ'বই। মাৰ মানে দুদিন আগত দুটা দাঁত উঠাইছে, তাৰে চিলাইটো উঠাই লৈ আহোঁ যায়। বিহুত খোৱা বোৱা কৰিব লাগিবতো, হয়নে নহয়? গতিকে সেইকাৰণে চিলাইটো উঠাই লৈ আহোঁ আৰু উঠাই লওঁ আৰু হোষ্টেলত যাম সেইকাৰণে। আৰু লগতে তাৰপৰা আমি বজাৰ কৰিম, তো আপোনালোকক দেখাই যাম সকলো। তো চাই যাম, আমি যাব ওলাইছোঁ মা, মই আৰু ভাইটি, দেউতাও গ'ল হয়, কিন্তু আকৌ গোটেইকেইটাই গ'লে ঘৰত কোন থাকিব, চ' সেইকাৰণে আমি তিনিটাই যাম। মাৰ চিলাইটো খেলিলোঁ, খেলি উঠি ভাইটিকো দেখালোঁ, তাৰ অলপ গাটো বেয়া হৈ আছিল, সেইকাৰণে আমি ব্লাড টেষ্ট কৰিবৰ কাৰণে আহিছোঁ, কিন্তু মানুহ নাই। তো আগতে বজাৰখিনি বজাৰ সামৰ কৰি একদম পূৰা আহি আছোঁ এতিয়া। আৰু ৰাতিপুৱা ভাত নখাই গৈছিলোঁ, মই একো খাব নহ'ল, তো সেইকাৰণে এয়া চিঙৰা দুটা কিনি লৈছোঁ, এটা ভাইটিক এটা মই খালোঁ মানে খাওঁ এতিয়া। আৰু বজাৰ কি কৰিছে আপোনালোকক দেখাই, একদম পূৰা বজাৰ, এইটো এটা মিঠাই, এইবিলাক অলপ কিবা কিবি কাপোৰ লৈছোঁ বজাৰৰ পৰা। আহিলোঁ, আহি পাই একাপ চাহ খালোঁ ৰাতিপুৱাই একো খালোঁ। এয়া এতিয়া মা যাব লাগিছে পিঠাগুড়ি খুন্দিব, কি চালোঁ মা? বৰা চাউলৰ পিঠাগুড়ি, আমাৰ মানে ঢেঁকী নাই, তো সেইকাৰণে বেলেগৰ তাত যাব, যাই পেলাই এয়া পিঠাগুড়ি খুন্দি লৈ আহিব। আমাৰ পিঠা পনা বনোৱাই নাই, তো আজিহে বনাওঁ, কিছুমানে চাগে বনালেহে বনাওঁ, মানে আগতীয়াকৈ বনালে আমাৰ কি হয়, খাই খাই বিহুলৈ শেষে হৈ যায়, তো সেইকাৰণে মানে আমি এতিয়াহে বনাওঁ। এতিয়া ভাত বনাওঁ, এয়া ফুলকবি লৈছোঁ, গাজৰ আৰু পিঁয়াজৰ পাত লৈছোঁ, আৰু বাকী অলপ কিবা কিবি বজাৰ কৰি আনিছিলোঁ, মটৰ চটৰ এনেকুৱা, আৰু কবি আছে, তো তেনেকৈ এখন সৰুখন তেনেকৈ সৰু এখন ভাজি আৰু ছাতি এটা আহি আছোঁ, পঠাই দিয়া আহিছোঁ, ৰাস্তা দিয়া অহা নাই, মাক মাতিব আহিছোঁ। আৰু লগতে মাৰ কিমানখিনি হ'ল চাওঁ, আৰু একদম পূৰা বতৰো মানে বিহু লগাই দিছে আৰু, দেখিছানে বতৰটো আজি ধুনীয়া, মানে কুঁৱলি আছে, অলপ অলপ ৰ'দো আছে, পূৰা বতৰে বিহু লগাই দিছে আৰু। আৰু আপোনালোকৰ বিহু লাগিছেনে নাই জনাবচোন বাৰু, বিহুৰ কাৰণে কি কি আপোনালোকে তৈয়াৰী? মানে তাতে মাৰ হেনো পিঠাগুড়ি খুন্দা সময় লাগিব, মামী এজনীৰ লগত যোৱা পিঠাগুড়িখিনি খুন্দি আছে, তো সেইকাৰণে মই আহিলোঁ। মই মানে ঘাই ঘৰত যাম দেউতাৰ লগত চুঙা পিঠাৰ আগ আনিবৰ কাৰণে, আগ আছে আমাৰ কেইটামান হ'লেও, আৰু দুটামান ঘাইঘৰৰ পৰা লৈ আহোঁগৈ, তো সেইকাৰণে মই ভাতকেইটা খাই, দেউতাক ভাত দিছিলে যাওঁতে, মই ভাতকেইটা খাই ফেলে দেউতাৰ লগত গুচি যাওঁ, দুটা খাই ল'লোঁ কিবাকৈ অলপ ফিল্ডতে খালোঁ। আৰু এবাৰ আহিছোঁ ডাঙৰ বৰদেউতাহঁতৰ ঘৰত, আৰু আহি পূৰা একদম বিহুৰ যোগাৰ খাবলৈ পালোঁ, আৰু লগতে হেৰি খালোঁ বগৰী খুন্দা মই বহুত ভাল পাওঁ, আহিয়ে দেখা পালোঁ ৰান্ধনি ঘৰত বগৰী খুন্দা আছিল, তো সেয়া খাই ল'লোঁ, আৰু বৰমাই লাড়ু দিলে, পিঠা দিলে, তো এয়া খালোঁ এতিয়া, আৰু এতিয়া খাই বৈ ঘৰত যাব আৰু, এতিয়া আমিও বনাম। তো সমবাৰী পুখুৰী আছিল, সেইটো সমবাৰী পুখুৰীত মাছ মাৰি আছিল, আমি আহিছিলোঁৱে গুচি, কিন্তু ভাবিলোঁ কি মাছ এটা লৈয়ে যাওঁ, আৰু কালি কিনাতকৈ আজিয়ে লৈ ল'লোঁ, তো এইটো একদম ডেৰ কুইণ্টেল, যিহেতু চাৰিটামান মানুহ আমি, তো সেইকাৰণে ডেৰ কেজি মাছ, এইটোকে লৈ আহিলোঁ, আৰু মোক কম কটা থাকে মাছ লাগে, তো সেইকাৰণে এইটো লৈ আহিলোঁ চিলভাৰ মাছ, তো এতিয়া খাম আৰু এইটো আজি। মিঠাই সানিছে দেই, এইখিনি মই ভাজাখিনি, আৰু ইয়াতে মায়ে এতিয়া মিঠাই লগাই দিলে, আৰু ইয়াৰ পৰা এনেকৈ খোৱাৰ মজাই বেলেগ। মই হৈছোঁ মাৰ এটা হেল্পাৰ, মই নাৰিকলখিনি ৰুকি দিলোঁ, মই ৰান্ধনিত মায়ে আছে, আৰু এতিয়া
ভাবিছো এটা কেক বনাও তো বাকি সব বস্তুখিনি আনিলো কিন্তু কদি দিব পাহৰিলো এতিয়া কোন এটা আনিলো আনি ফলে কি এতিয়া মানে কেকখিনি বেপারটো মই বনাই লৈছো মই মানে ইয়াতে অলপমান এডু এডু কমলা টেঙা মই অলপমান লোকনিত মারি ফলে ইয়াৰ লগে লগে বৰ ধুনীয়া এটা অরেঞ্জ কালার উঠি গৈছে তো এইখিনি মিক্স কৰি লৈ ৰব কেনেকুৱা লাগে চাই লওঁ আৰু ইয়া কেকটো নুমাই দিলো ইয়াতে এইটো তল চাইডটো অলপমান লাগিছে বেছি লগা নাই বাৰু একদম লাগি থাকা পাৰ্টখিনি মানে বেলেগ এটা টেষ্ট মই এইখিনি খাই ভাল পাওঁ মই মগজ আৰু কাজু বাদাম তিয়াই থৈছোঁ উতলি আছে ভাতকেইটা খাওঁ আৰু লগতে ভিডিঅ'টো এইখিনিটা সামৰো তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই